চকুয়ে ঢুকি পালৈ কেবল কলগস আর কলগস শ বিঘা ভূমিত এতিয়া কেবল মালভোগ কলৰ খেতি। চৰকাৰী কোনো সাহায্য অবিহনে দক্ষিণ কামৰূপৰ পলাশবাৰীৰ অসম মেঘালয় সীমান্তৰ নলবাৰীত এক সেউজ বিপ্লৱৰ সূচনা হৈছে। স্থানীয় ৰাভা জনগোষ্ঠীৰ যুৱকসকলে অনন্য ৰূপত গঢ়ি তুলিছে এখন কলৰ বাৰী। লকডাউনে জুৰুলা কৰিলেও ভাগৰ নাই তেওঁলোকৰ। কুলচি নৈৰ পৰৰ পৰিৱেশ সেউজীয়া কৰি এখন কলৰ বাৰীৰে এতিয়া স্বাৱলম্বিতাৰ দিশে অগ্ৰসৰ হৈছে এই যুৱকৰ দলটো। প্ৰায় দহ বছৰ মানে হ'ল এই কৰি থকা অলপ অলপকৈ। এইটো যোৱা বছৰ কিন্তু অলপ বেছিকৈ বাঢ়ি বাঢ়ি এতিয়া প্ৰায় 300 বিঘামান হ'লকৈ আৰু বাঢ়ি আছে। নতুন মাটি বহুতখিনি হেৰি কৰি ওলোৱা আছে, টোটেলত বোধহয় 400 বিঘামান যাবই। এতিয়া একলাগি কল ওলোৱা নাই, ওলাব আৰু কিছুদিনৰ ভিতৰত। বৰ্তমান কলেই নহয়, মোৰ অন্যান্য খেতি আছে, আপোনাৰ কচুৰ খেতি কৰিছোঁ, লগতে জিকাৰ খেতি কৰিছোঁ, গোটেইখিনি এতিয়া লাগিব ধৰিছে। চহা জীৱনৰ এক ব্যতিক্ৰমী জীৱন পৰিক্ৰমা তেওঁলোকৰ। কলৰ খেতি কৰিয়ে এতিয়া দুবেলা দুসাজ খোৱাৰ লগতে আন 10 জনকো সংস্থাপনৰ পথ দিয়াৰ বাবে এক বিশেষ পদক্ষেপ স্থানীয় যুৱচামৰ। এনেকৈয়ে আগবাঢ়িব খোজে তেওঁলোকে। অসম মেঘালয় সীমান্তৰ মেঘালয় পাহাৰৰ পাদদেশত এয়া এক অনন্য সপোনপুৰি। এই সপোনপুৰিক লৈয়ে তেওঁলোকৰ সপোনে পূৰ্ণতা পাব, সেয়াই প্ৰত্যাশা আমাৰো। কেমেৰা পাৰ্চন ঋতু কলিতাৰ সৈতে মিৰ্জাৰ পৰা গিৰীন্দ্ৰ কলিতা, DY 365।